হয় আমি তিনিখন আসনত ইলেকশ্যন খেলিছিলোঁ বাকী এঘাৰখনত আমি খেলা নাই আৰু এই তিনিখন আসনততো আমি আশাবাদী ভাল ৰেজাল্ট হ'ব আমাৰ মাননীয় সভাপতি জিকিব ধুবুৰীৰ পৰা ইনচাল্লা আৰু নগাঁওটো ভাল হৈছে ভাল ফাইট দিছে আমাৰ আলহা জামিনুল ইছলাম নাগৰীয়ে আৰু কৰিমগঞ্জৰ ৰেজাল্টৰ কাৰণে মই অৱখ্যাত আছোঁ এতিয়াতো চাৰি তাৰিখে গোটেইখিনি স্পষ্ট হ'বই আমি তিনিখনতে ইলেকশ্যন খেলিছোঁ আমি আশাবাদী আমাৰ ভাল ৰেজাল্ট হ'ব ৰেজাল্টৰ আগততো আপুনি একজেক্ট ক'ব নোৱাৰে কিন্তু আমি জিকাৰ কাৰণে ইলেকশ্যন খেলিছোঁ আগতেও যি কথা কৈছোঁ এতিয়াও আমাৰ একে কথা আমি চৈধ্যখনৰ মাত্ৰ তিনিখন আসনতে ইলেকশ্যন খেলিছোঁ আৰু জয় হোৱাৰ কাৰণে আমি ইলেকশ্যন খেলিছোঁ আমাৰ কৰ্ম কৰ্মকৰ্তাসকলে আমাৰ ৱৰ্কাৰ্ছসকলে ছাপৰ্টাৰসকলে যথেষ্ট পৰিশ্ৰম কৰিছে প্ৰতিনিধিসকলে যথেষ্ট পৰিশ্ৰম কৰিছে আমি আশাবাদী আমাৰ ভাল ফলাফল হ'ব মাননীয় সভাপতি চাহাবো জিকিব নগাঁৱতো ভাল ফাইট দিছোঁ আমি কৰিমগঞ্জতো আমি ভাল ফাইট দিছোঁ আমি ভাল ফলাফলৰ আশাবাদী এইটো চৰ্চাটো ইলেকশ্যনৰ পিছত হৈয়ে থাকে এতিয়া এই চুকুৰ আলি বোলাজনেও হিচাপ কিতাপ কৰি আছে যে জিকিব বুলি গতিকে চবেই আৰু ইলেকশ্যনৰ পিছত যিকেইজন বাৰ চৈধ্যজন কেণ্ডিডেট থাকে চবেই নিজৰ ফালৰ পৰা গুণাগতা কৰি থাকে আমি যোৱা তিনিটা ইলেকশ্যনত ধুবুৰীবাসী আমাক এক একেৰাহে জিকাইছে চতুৰ্থবাৰৰ কাৰণে আমাৰ আজমল চাহাবক তেখেতসকলে মৰম দিব আৰু আমি আশাবাদী নিশ্চিতভাৱে আমি ধুবুৰীৰ আসনখন জিকিম কিমান ব্যৱধানত জিকিব এই কথাটোতো মুখ্যমন্ত্ৰীয়ে ক'ব পাৰে তেখেতসকলে ই ভি এমৰ হিচাপ ওলাই দিয়ে আমি আৰু সেই হিচাপত নাযাওঁ যে কেইলাখত জিকিম কিমানত জিকিম আমি জনগণৰ যিটো ৰেচপন্স পাইছোঁ যথেষ্ট আমি তেখেতসকলৰ ৰেচপন্স পাইছোঁ মেল মিটিংবিলাক আপোনালোকে দেখিছে পাঁচ তাৰিখত যেতিয়া কেম্পিং বন্ধ হয় কংগ্ৰেছৰ মিটিঙত যদি পাঁচজন মানুহ যদি তেখেতসকলৰ মিটিঙত দুই হাজাৰ মানুহ আমাৰ মিটিঙত দহ হাজাৰ মানুহ কংগ্ৰেছৰ মিটিঙত যদি পাঁচশ মানুহ আমাৰ মিটিঙত দুই হাজাৰ মানুহ এনেকুৱা ব্যৱধানত মানুহে আমাৰ মিটিংবিলাকত মানে যথেষ্ট ৰেচপন্স দিছে আহিছে আৰু ভোট দিছে পাব্লিকে আমি আশাবাদী বহুত ভোটৰ ব্যৱধানত আমি জিকিম তিনিবাৰ একেৰাহে ৰাইজে মৰম দিছে চতুৰ্থবাৰৰ বাবে আমাক মানে ৰাইজে যথেষ্ট সংখ্যক ভোট দি আমাক জিকাব আমি আশাবাদী যে আজমল চাহাবে বহুত ভোটৰ ব্যৱধানত তেখেতে ইনচাল্লা জিকিব কিমান ভোটৰ ব্যৱধানত জিকিম চাৰি তাৰিখে যদি স্পষ্টই হ'ব সংখ্যাটো কৈ দিয়াৰ মই ভাবোঁ আৰু দৰকাৰ নাই এইটোতো ওঠৰ বছৰৰ পৰাই কৈ আছে যিসকলে এ আই ডি এফৰ মানে লগত নাই আমাৰ মানে গৰীব দুখীয়া সৰ্বসাধাৰণ ৰাইজৰ পক্ষত আমি মাত মাতিলে যিসকল ব্যক্তিয়ে বেয়া পায় সংখ্যালঘুৰ কথা ক'লে যিসকলে বেয়া পায় সংখ্যালঘু ল'ৰা ছোৱালী চাকৰি বাকৰিৰ কথা নদী গৰাখহনীয়াৰ সমস্যা সমাধানৰ কথা ডি ব'ৰ্ড এন আৰ চিৰ কথা এই কথা বতৰাবিলাক আমি যেতিয়া পাতোঁ বিধানসভাতো কিছুমানে বেয়া পায় বাহিৰতো বেয়া পায় আৰু সেইসকল ব্যক্তিটো যোৱা ওঠৰ বছৰৰ পৰা এই বিশ্লেষণ কৰি আছে ডি ইউ ডি এফৰ এইটো লাষ্ট ইলেকশ্যন লাষ্ট ইলেকশ্যন কিন্তু যোৱা ওঠৰ বছৰৰ পৰা আপোনালোকে দেখিছে প্ৰত্যেক ইলেকশ্যনৰ পিছত আমি শক্তিশালী হৈ আছোঁ আমি আশাবাদী এইবাৰ নিৰ্বাচনৰ পিছত আৰু শক্তিশালীভাৱে আমি জনগণৰ ওচৰত যাম আৰু আমি দল শক্তিশালী হৈ থাকিব কোনে কাক ভোট দিছে এই মুহূৰ্তততো কৈ দিয়া টান আপোনাৰ কিন্তু বিজেপিতো সদায় কৈ থাকে সংখ্যালঘু ভোট নালাগে মিয়াৰ ভোট নালাগে আকৌ এতিয়া তেখেতসকলে অংক মিলাই আছে যে এইসকলৰ ভোট পালেহে জিকিব অমক চিটত তেখেতসকলে জিকিব তমক চিটত জিকিব এই কথা বতৰাবিলাক বিজেপিয়ে আকৌ অসমৰ মুখ্যমন্ত্ৰী বাহিৰ ৰাজ্যত গৈ কৈ আছে যে আপোনাৰ মুছলমানসকলৰ ৰিজাৰ্ভেশ্যন কাটিব ৰিজাৰ্ভেশ্যনটো নায়েই অ' বি চি এম অ' বি চিৰ মাজত ভাৰতবৰ্ষত কিছুমান মুছলিম সম্প্ৰদায়ৰ মানুহ অ' বি চি এম অ' বি চি কেটেগৰীত কিছুমান ৰাজ্যত আছে আপোনালোকে জানে সেইখিনিও কাটিম বুলি মুখ্যমন্ত্ৰীয়ে দাম্ভালি মাৰি আছে বিভিন্ন ৰাজ্যত কৈ আছে গতিকে যদি সংখ্যালঘু ৰাইজে মুখ্যমন্ত্ৰীৰ বিগত দিন বা প্ৰাইম মিনিষ্টাৰৰ বিগত দিনৰ কথা বতৰাবিলাক সঠিকভাৱে বিশ্লেষণ কৰিছে তেতিয়াহ'লেতো ভোট দিব নোৱাৰে বুলি মই ভাবোঁ আৰু যদি কোনোবা তেনেকৈ কৰা নাই কি কৰিছে সেইটো নাজানো আৰু মই নাভাবোঁ বিজেপিৰ এই কাৰ্যকলাপ সংখ্যালঘু বিৰোধী বিজেপিৰ ষ্টেণ্ড সংখ্যালঘুৰ লগত বিজেপিৰ যিটো ইনজাষ্টিছ কৰিছে আৰু সংখ্যালঘুৰ কোনো সমস্যা সমাধানৰ কাৰণে বিজেপিৰ মন কাণ নাই খোলাখুলিভাৱে সংখ্যালঘু বিদ্বেষী মনোভাৱ লৈ চৰকাৰ চলাইছে বিজেপি গভমেণ্ট তাৰপিছতো সংখ্যালঘুৰ কিবা চাইজেবল ভোট পাব বুলি মই নাভাবোঁ তেনেকৈ বিজেপিৰ আশ্ৰয় লোৱা কথাই নাহে বিজেপি আৰু মই নাভাবোঁ যে মই মই আকৌ স্পষ্ট কৰিছোঁ যে বিজেপিৰ শৰণাপন্ন হ'ব বুলি সংখ্যালঘু মই নাভাবোঁ আৰু বিজেপিৰ যিটো বিজেপি সংখ্যালঘু বিৰোধী ষ্টেণ্ড অকল সংখ্যালঘু বিৰোধীয়ে নহয় সংখ্যালঘু মানে গৰীব বিৰোধী যিটো ষ্টেণ্ড সৰ্বসাধাৰণ ৰাইজৰ বিৰোধী যিটো বিজেপিৰ ষ্টেণ্ড মাত্ৰ মুছলিমে এটা এছাম মানুহ লৈ বিজেপিৰ পলিটিক্স কৰাৰ যিটো মনোভাৱ তেনেস্থলত সংখ্যালঘু ৰাইজ বিজেপিৰ পক্ষত খুব ভোট দিব বুলি মন ভাবোঁ এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত নিৰ্বাচনীসকলে আৰু বৃদ্ধি কৰিব বিজেপিতো এইটো প্ৰত্যেক ইলেকশ্যনতে কৰে মূল্যবৃদ্ধি এই ইলেকশ্যনৰ দিনকেইটা অলপ মানে তেখেতসকলে অলপ মানে হেৰি কৰি ঘাপ দি ৰাখে আকৌ যেতিয়া নিৰ্বাচন শেষ হৈ যায় সেইখিনি আৰু এইটো মই ভাবোঁ এইটো বিজেপিৰ হয়তো এই বিজনেছ চেক্টৰৰ লগত এটা নেক্সাছ চিণ্ডিকেটৰ লগত বিজেপিৰ যিটো মানে নেক্সাছ থাকে সেইবিলাকৰ কাৰণে হয়তো সেই অসাধু ব্যৱসায়ীসকলক বিজেপিয়ে এটা সুবিধা কৰি দিয়ে ইলেকশ্যনৰ আগত সেইসকলৰ পৰা পুৰস্কাৰ লয় লেফাফা লয় গিফ্ট লয় ইলেক্ট্ৰিয়েল বণ্ডৰ জৰিয়তে সেইসকলৰ পৰা পইচা লয় আকৌ ইলেকশ্যন যেতিয়া গুচি যায় তেতিয়া বিজেপি গভমেণ্টে সেইখিনি খুলি সেইসকলক হয়তো এইখিনি আদায় কৰাৰ সুবিধা কৰি দিয়ে তেনেকুৱা এটাই হ'ব এতিয়া আপোনালোকে চাই থাকক জনগণেও মই ভাবোঁ সৰ্বভাৰতীয় পৰ্যায়ত ইলেকশ্যন শেষ হৈ গ'লে চাব আৰু কি কি বস্তু দাম মূল্য বৃদ্ধি হ'ব গতিকে এই এতিয়াও যিহেতু নিৰ্বাচন আজি হৈ আছে আপোনাৰ ফৰ্থ ফেজ ফিফ ছিক্স ছেভেন ফেজ এতিয়াও বাকী আছে মই ভাবোঁ সৰ্বভাৰতীয় পৰ্যায়ত জনগণে এতিয়াও বিজেপিৰ যিটো এই নীতি এই নীতিৰ বিৰুদ্ধে গৈ বিজেপি বিৰোধী ভোট কৰিব লাগে এতিয়া অসমখন এনেকুৱা এটা হৈছে আপোনালোকে দেখিছে সুৰাৰ দোকানীসকলক টাৰ্গেট দিছে স্কুলৰ শিক্ষকক টাৰ্গেট নিদিয়ে যে তোমাৰ স্কুলত ছাত্ৰ কম হৈছে বন্ধ হ'বৰ উপক্ৰম হৈছে তোমাক সুবিধা দিয়া হ'ল এই বছৰ তোমালোকে পৰিশ্ৰম কৰি এই পঞ্চাছৰ পৰা সত্তৰজন ষ্টুডেণ্ট কৰিব লাগিব এইটো দিব লাগিছিল টাৰ্গেট কিন্তু দুৰ্ভাগ্যই ৰাজ্যখনৰ কাৰণে ৰাজ্যৰ মুখ্যমন্ত্ৰী ৰাজ্যৰ মানে আপোনাৰ সুৰা মন্ত্ৰীয়ে টাৰ্গেট দিয়ে সুৰাৰ দোকানীবিলাকক যে তোমালোকে ইমান বিক্ৰী কৰিব লাগিব অৰ্থাৎ যুৱকসকলক সুৰা পান কৰাই সেইসকলক বিভিন্ন বেমাৰ আজাৰৰ মাজত ঠেলি দিয়া আৰু তাৰ পৰা কিছু দুই টকা উপাৰ্জন কৰি ৰাজ্যখন চলোৱাৰ যিটো প্ৰয়াস কৰিছে এইটোক মই গৰিহণা দিছোঁ দুৰ্ভাগ্যজনক য'ত টাৰ্গেট দিব লাগিছিল শিক্ষকসকলক যে আপোনাৰ চৰকাৰী স্কুলত যাতে ছাত্ৰ ছাত্ৰীৰ সংখ্যা নকমে প্ৰাইভেট স্কুলৰ ফালে মানুহৰ ধাউতি হৈছে গতিকে আপোনালোকক টাৰ্গেট দিয়া হ'ল এই এইখিনি আপোনালোকে টাৰ্গেট পূৰা কৰক সেই টাৰ্গেট নিদি সুৰাৰ দোকানীক টাৰ্গেট দিয়া ৰাজ্যখন কোনফালে গতি কৰিছে মই ভাবোঁ সচেতন নাগৰিকে সৰ্বসাধাৰণ ৰাইজে চিন্তা কৰিব লগা হ'ল বাকী আপুনি যিটো জি এছ টিৰ কথা কৈছে এ চি এছৰ মানে এ পি এছ চি এ পি এছ চিৰ আপোনাৰ মেইনছ এক্সামৰ যিটো আপোনাৰ ফৰ্ম ফিলাপৰ কাৰণে হ'ব তাতেও এইট্টিন পাৰ্চেণ্ট যদি জি এছ টি সঁচাকৈ লগাইছে এতিয়া ষ্টুডেণ্টৰ ফৰ্ম ফিল আপ কৰাৰ কাৰণে সেইসকল ইষ্টুডেণ্টেই হয় সেইসকলতো এতিয়াও চাকৰি পোৱা নাই চাকৰি বিচাৰিয়ে আছে ষ্টুডেণ্ট হয় হয়তো কোনোবা গ্ৰেজুৱেট কোনোবা মাষ্টাৰ্ছ কোনোবা পি এইচ ডি কৰি আছে এইসকলৰ ফৰ্ম ফিলাপৰ কাৰণে তাতো যদি এইট্টিন পাৰ্চেণ্ট জি এছ টি লগাইছে তেতিয়া এনেকুৱা লাগিছে যে এতিয়া মৃত ব্যক্তি মুছলমানসকলৰ যিটো কফিনৰ কাপোৰ কাপোৰ বগা কাপোৰ তিনিটুকুৰা লৈ যায় তাতো জি এছ টি লগাব হিন্দু ভাইসকলৰ তাতে খৰি লাগে তেলপানী লাগে কাপোৰ এক টুকুৰা লৈ যায় তাতো বা কিমান জি এছ টি এখেতসকলে লগাব এইটোও ভয় হৈ আছে মোৰ যেতিয়া সেই মৃত্যু ব্যক্তিজনৰ পৰাও অসম চৰকাৰে জি এছ টি আদায় কৰাৰ ফন্দি ওলাই আছে নেকি গতিকে ৰাজ্যখনৰ ইকনমিকেল কণ্ডিশ্যন ভাল নহয় আৰু বিজেপিৰ হাতত ইকনমি ছেভ নহয় এইটো আমি আগৰ পৰাই কৈ আছোঁ সৰ্বভাৰতীয় পৰ্যায়ত ষ্টেট লেভেলতো বিজেপি গভমেণ্টৰ যিটো ভুল নীতি ভোটৰ কাৰণে লোনৰ পইচা বা চৰকাৰৰ আৰু দুই চাৰি টকা যি ৰেভিনিউ আছে সেই পইচাখিনি ছটিয়াই দি ভোট আদায় কৰাৰ কাৰণে গোটেই পইচাখিনিৰ মিছ ইউজ আৰু আকৌ গৈ সুৰা বা ষ্টুডেণ্টৰ পৰা সেই জি এছ টি আদায় কৰা বা আৰু ক'ৰবাত ক'ৰবাত তেনেকুৱা ধৰণৰ আপোনাৰ জুৰ্মান পেনাল্টি লগাই কোনোবা বাইকাৰছ বা আৰু কাৰোবাৰ পৰা পইচা লৈ ৰাজ্যখন চলোৱাৰ যিটো মানসিকতা এইটোত ৰাজ্য মানে বিপদৰ মুখলৈ গৈ আছে আৰু মই ভাবোঁ এইটো সচেতন নাগৰিকে চিন্তা কৰিব লগা হ'ল মন্দিও ভাল হৈছে বাকী সমষ্টিবিলাকো ভাল হৈছে আপোনালোকে দেখিছে যে আমি পাঁচ তাৰিখ কেম্পিং বন্ধ হোৱালৈকে চাৰিওফালে জয়জয় ময়ময় আৰু জনগণে যথেষ্ট সঁহাৰি আমি পাইছোঁ সেই সময়লৈকে আমাৰ মেল মিটিংবিলাকতো যথেষ্ট জনগণ আহিছে ৰাইজ আহিছে আমাৰ কৰ্মকৰ্তাসকলে আমাৰ মানে দলৰ নেতাসকলে যথেষ্ট পৰিশ্ৰম কৰিছে আৰু ভোটাৰ ৰাইজেও যথেষ্ট ভোট দিছে গতিকে মই আশাবাদী আমাৰ অকল মোৰ মন্দিয়াই নহয় মন্দিয়া চেঙা সৃজনগ্ৰাম আপোনাৰ ধুবুৰী গৌৰীপুৰ বিলাচীপাৰাকে আদি কৰি চব সমষ্টিত আমাৰ ভাল হ'ব বেছিদিন নাই চাৰি তাৰিখলৈকে অপেক্ষা কৰক কংগ্ৰেছ বাকী এঘাৰখন আসনততো কংগ্ৰেছ একো দেখা নাই ভূপেন বৰা বা অন্যান্য যিসকল কংগ্ৰেছৰ নেতা আছে এই তিনিখন আসন লৈ তেখেতসকলে বেছি ব্যতিব্যস্ত হৈছিল আৰু বাকী যি এঘাৰখন আসন সেই এঘাৰখন আসনত কংগ্ৰেছৰ বিশেষ কোচকাউজ আমি দেখা নাই তাতে কোচ কাঁৱ কৰিলে হয়তো কংগ্ৰেছে আৰু ভাল প্ৰদৰ্শন কৰিব পাৰিলেহেঁতেন কিন্তু সেইটো দেখা নাই এতিয়া গুৱাহাটীৰ মীৰা বৰঠাকুৰ মই চাইছোঁ উপযুক্ত কেণ্ডিডেট আছিল কিন্তু তেখেতে কৈছে যে মই অকলশৰীয়া হৈ যুঁজি আছোঁ সেইটো চেণ্ট্ৰেল লিডাৰ নাহিল অকলে অকলে যুঁজিব লগা হৈছে কেইজনমান কৰ্মী লৈ ভূপেন বৰায়ো গৈ মানে য'ত ইলেকশ্যন সাত তাৰিখ ছয় তাৰিখ গৈ দিল্লীত বহি আছে এই যে কিছুমান কাৰুকাৰ্য ঠিক এনেকুৱা আপোনাৰ গৌৰৱ গগৈ তাতো দেৱব্ৰত শইকীয়াৰ পৰা আৰম্ভ কৰি ভূপেন বৰা বা অন্যান্য নেতাসকল যি ধৰণে পৰিশ্ৰম কৰিব লাগিছিল সেই নকৰি মোৰ ঘৰতে গৈ মানস বৰাও মানস কি আছিল অকণ বৰ মানস বৰা মানস বৰাও গৈ ৰিজাইন কৰি তেখেতৰ লগৰ পৰা আহি কংগ্ৰেছক বিজেপিৰ লগ দিলে যে এই কাৰুকাৰ্যবিলাক আমি এঘাৰটা সমষ্টিত বিজেপিৰ লক্ষ্য কৰিছোঁ অকল মুছলমানৰ ভোটকেইটালৈ কংগ্ৰেছে কি কৰিব হা গতি এতিয়া গোটেই সৰ্বভাৰতীয় লেভেলত মাত্ৰ সাতাইছজন এম পি আহে পঁচিছজন সাতাইছজন এতিয়া কংগ্ৰেছে যদি ভাবে পঁচিছজন সাতাইছজন এম পি লৈ দিল্লী চৰকাৰ বনাম কেনেকৈ হ'ব অসমত এতিয়া ডেলিমিটেশ্যনৰ পিছত বিছ বাইছখন আসন এনেকুৱা আছে যে মুছলিম মানে মেজৰিটি থকা আসন বিছ বাইছখন আসন যদি কোনো এটা দলে পায় ইউ ডি এফে হওক চি পি এমেই হওক বা কংগ্ৰেছেই হওক কোনো এটা দলে বিছ বাইছখন আসন লৈ যদি ভাবি আমি চৰকাৰ গঠন কৰিম এইটো কি হ'ব এটা গতিকে যেতিয়ালৈকে বাগান এলেকাত কোনো এটা দল সোমাব নোৱাৰিব যেতিয়ালৈকে আপোনাৰ আহোমলেণ্ডত সোমাব নোৱাৰিব যেতিয়ালৈকে কাৰ্বি পাহাৰত সোমাব নোৱাৰিব বি টি এ ডিৰ পৰা কোনো আসন আনিব নোৱাৰিব তেতিয়ালৈকে আৰু কি কোনো লাভটো নাই একো গতিকে মই ভাবোঁ চাৰি তাৰিখৰ পিছত বিশ্লেষণ কৰাৰ যথেষ্ট থল আছে এইকেইদিন যাব দিয়ক বেছি সময় নাই কাৰ কি হ'ল সেইটোতো স্পষ্ট হ'ব চাৰি তাৰিখে আকৌ এবাৰ কৈছোঁ সৰ্বশেষত ধুবুৰীত আমি বহুত ভাল খেলিছোঁ সৰ্বসাধাৰণ ৰাইজে আমাক যথেষ্ট ভোট দিছে কৰক কাৰ্যকৰ্তাসকলে যথেষ্ট মেহনত কৰিছে আমি তেখেতসকলক ধন্যবাদ জনাইছোঁ আমাৰ মাননীয় সভাপতি বহুত ভোটৰ ব্যৱধানত জিকিব পাৰোঁ